নমস্কাৰ, মই বিপ্লৱ ভট্টাচাৰ্য আৰু আপোনালোকে চাই আছে মাই ফিটনেছ ৱৰ্কআউট। আজি টপিকটো গম পাইছে আপোনালোকে, তো হয়তো আপোনালোকৰ পেট অলপ ডাঙৰ হৈ আছে বা পেটত চৰ্বি আছে, সেইকাৰণে আপোনালোকে এই ভিডিঅ'টো চুইচ কৰিছে। তো যিয়ে হওক, হয়তো আপোনালোকে ইমান দিনে চেষ্টা কৰি চাইছে পেট কমাবলৈ, হয়তো আপোনালোকে বেলেগক দেখিছে ৰাতিপুৱা দৌৰি থকা বা সন্ধিয়া দৌৰি থকা বা কাৰোবাক জিমলৈ যোৱা দেখিছে, আৰু এনেকুৱাও হয়তো আপোনালোকে দেখিছে বা এনেকৈ হয়তো আপোনালোকে ভাবিব পাৰে যে হেই তাক দেখিয়ে আছোঁ দৌৰি থকা, কিডাল হৈছে পেট কমাই নাই, এই সি দেখোন জিম গৈ আছে ইমান দিনৰ পৰা পেটেই কমা নাই। এটাই কথা, এক্সাৰচাইজ কৰি দৌৰা হওক জিম হওক যিয়ে হওক, এক্সাৰচাইজ কৰি মাত্ৰ 15-20%হে ফেট কমে, বাকী 80% বা 85% ফেট ঘৰতে কমে। তো আপুনি যদি বিচাৰে যে সহজতে, মানে ক'তো নোযোৱাকৈ, দৌৰিব নোযোৱাকৈ, জিমলৈ নোযোৱাকৈ, যদি সহজতে ঘৰত থাকিয়ে ফেট কমাব বিচাৰে, তেন্তে এই ভিডিঅ'টো আপোনাৰ কাৰণে। তো ভিডিঅ'টো আপোনালোকে চাওক ভালকৈ। ফেট ৰিডিউচ কৰিবলৈ প্ৰথমে আমি মনটো ঠিক কৰি ল'ব লাগিব যে আমি নিজৰ ফেট ৰিডিউচ কৰিব সঁচাকৈ বিচাৰোঁ নে নিবিচাৰোঁ। যদি আপুনি সঁচাকৈ ফেট ৰিডিউচ কৰিবলৈ বিচাৰে, তেন্তে আপুনি নিশ্চিন্ত থাকক, আপোনাৰ ফেট ৰিডিউচ হ'বই। এতিয়া কথাটো হ'ল, আমি বহুতক দেখি আছোঁ ৰাতিপুৱা দৌৰি আছে বা সন্ধিয়া দৌৰি আছে, কিছুমানে মোবাইলটো হাতত লৈ ষ্টপ ৱাচ অন কৰিও দৌৰে, কিছুমানে গান শুনি শুনি দৌৰে, বিভিন্ন প্ৰকাৰে মানুহে দৌৰি আছে কিন্তু ফেট ৰিডিউচ হোৱা নাই, বহুতক দেখিয়ে আছোঁ। জিমলৈ গৈ আছে কোনোবাই বেগটো পিঠিত লৈ ধুনীয়াকৈ একদম গৈছে, শকতাবত মানুহ এটা সদায় বাইক লৈ গাড়ী লৈ জিমলৈ গৈ আছে, তেনেকৈ আমি দেখিয়ে আছোঁ, দিন বাৰ পাৰ হৈ আছে, তেখেতেও গৈ আছে, অহা যোৱা কৰি আছে, কমা নাই। তো এইটো একদম কমন কথা, কাৰণ ফেট ৰিডিউচ এক্সাৰচাইজ কৰি নকমে, অলপহে কমে, 20% বা 15%হে কমে, বাকী 80-85% কমে পাকঘৰত, মানে আমাৰ খানাৰ ওপৰত। এতিয়া মই আপোনাক কথাখিনি কৈ আছোঁ, আপুনি মোৰ কথা মানিব কিয়, মোৰ কি এক্সপিৰিয়েঞ্চ আছে, তো সেইটো আপোনালোকে মোৰ ফটোখনত দেখিছে, যিখন আমাৰ পোষ্টাৰ ওলাই আছে, থাম্বনেইল বুলি যাক কয় ইউটিউবৰ, আফটাৰ বিফৰ দেখা পাইছে। তো মোৰ 82 আছিলে ৱেট, বডি ৱেট, 3 মাহত 53 আহিছে। তো ফটোখন দেখিলে হয়তো বহুতে এনেকৈও ভাবে, এডিট কৰি হয়তো অলপ বহল কৰি দিছে নেকি মোক চোক, গতিকে এটা সৰু ভিডিঅ' ক্লিপ দি দিছোঁ, আপুনি চাই লওক প্ৰথমতে আগতে কেনেকুৱা আছিলে মোৰ মুখখন আৰু এতিয়া কেনেকুৱা হৈ আছে। তো এইটোৱে হয় ভিডিঅ' ক্লিপ, বেলেগ একো কথা নাই, ইজিলি ফেট ৰিডিউচ কৰিব পাৰে। আমি মেইনলি খানাটো অলপ কণ্ট্ৰল কৰিব লাগিব, এইটো নহয় যে আমি ভাত চাত নোখোৱাকৈ থাকিবলৈ, তেনেকুৱা নাই। আমাৰ ৰেগুলাৰ ডায়েটৰ পৰা, আমি ৰেগুলাৰ যিখিনি বস্তু খাওঁ অলপ চেঞ্জ কৰিব লাগিব, মানে 3টা বস্তু মেইনলি এভইড কৰিব লাগিব, 3টা বস্তু আমি নোখোৱাকৈ থাকিব লাগিব। এটা হ'ল তেল, 2 নম্বৰ হ'ল ময়দা, 3 নম্বৰ হ'ল চেনি, মানে তেল, চেনি আৰু ময়দা, এই 3টা বস্তু যদি আমি এভইড কৰিলোঁ, আমাৰ ফেট ৰিডিউচ অতি সোনকালে হ'ব, আপুনি এসপ্তাহত ৰিজাল্ট দেখিবলৈ পাব, এমাহৰ ভিতৰত আপোনাৰ ফেট ৰিডিউচ হৈ যাব, ডিপেণ্ড কৰে কিমান বেছি আছে, হয়তো কাৰোবাৰ 2 মাহ লাগিব পাৰে, কিন্তু 50% ফেট আমি আপোনাৰ এমাহৰ ভিতৰত কমিবই। তো এতিয়া কথাটো হ'ল, আপোনাক নাক কুচাই দিছে চাগে, তেল এৰিব কৈছে, তো আমি কি খাম, বইল খাই থাকিম নেকি সদায়? আমি যেতিয়া তেল এৰিবলৈ কওঁ বা বিনা তেলত বনাবলৈ কওঁ, তেতিয়া আমাৰ মনলৈ এটা বেয়া কনচেপ্ট আহি যায়, সেই বগা বগা হৈ থাকে, মানুহ মৰিলে সেইকেইদিন যে খায় বগা বগা হৈ থাকে খানাবোৰ, সেইটো ফিল আহি যায় মনলৈ, কিন্তু সেইটো নহয়, আপুনি তাত হালধি দিলে কালাৰটো ঠিক হ'ব, ভাবিব মনলি মনে কথাটো ভালকৈ ভাবি চাব, হালধি দিলে কালাৰটো ভাল হ'ব, মছলা দিলে আপোনাৰ তাৰ টেষ্ট আহিব, আদা নহৰু পিঁয়াজ পিচি দিলে টেষ্ট আহিব, আপোনালোকে গম পায়েই সেইখিনি। মেইন কথাটো আমি তেল নিদিয়াকৈ বনাব লাগে। এতিয়া বহুতে হয় তেল নিদিলে গোন্ধাব নেকি, বহুতে হয় মাছ কেনেকৈ বনাম গোন্ধাব নেকি, মাংস কেনেকৈ বনাম গোন্ধাব নেকি, সেই নেকিটোত যদি থাকি যায় নহ'ব, আপুনি বনাই চাওক। অইল ফ্ৰী ৰেচিপি, ভাল ভাল ৰেচিপি, আমাৰ এটা ফেশ্বন আছে, আমাৰ আজিকালি ট্ৰেণ্ড এটা চলিছে যে আমি বাহিৰত গৈ খানা খাওঁ, আমি ভাল ৰেষ্টুৰেণ্ট এখনত গৈ পেলাই আমি খানা খাই ভাল পাওঁ, ভাল কথা। সেই ৰেষ্টুৰেণ্টবোৰত অইল ফ্ৰী ৰেচিপি থাকে, বইল চিকেন, বইল অমুক, বইল তমুক, তো আমি বইলেই খাব লাগে বুলি কোৱা নাই, বইল নহয় অইল ফ্ৰী, বইল আৰু অইল ফ্ৰীৰ মাজত বহুত ডিফাৰেঞ্চ আছে। বইল মানে পানীত উতলাই দিয়াটো, পানী এক কেৰাহীত পানীত কিবাকিবি দি পেলাই আপুনি উতলাই থাকিলে আৰু নিমখ অলপ দি, সেইটো হ'ল বইল। অইল ফ্ৰী তেল নিদিয়াকৈ কেনেকৈ বনাব পাৰি, আপুনি ভাজি কাটিলে ধুনীয়াকৈ, কেৰাহীটোত দিলে, অলপমান পানী ছটিয়ালে, নিমখ দিলে, হালধি দিলে, আদা নহৰু পিঁয়াজ চিয়াজ যি দিয়ে দিয়ে, মছলা দিলে, সেই বস্তুটো লৰাই থাকিব, তাত অলপ অলপ পানী দিব পাৰে, বিভিন্ন ধৰণৰ প্ৰচেছ আছে, সেইটো হ'ল অইল ফ্ৰী কুকিং, আৰু বইল এটা বেলেগ বস্তু।
বইলটো খাব পাৰে, অইল ফ্ৰী কুকিংটো খাব পাৰে, সদায় আৰু বইলটো খাব। বহুতে কয় মইতো বইল খায়ে থাকোঁ, তিনিদিন চাৰিদিন খাব পাৰে, তাতকৈ বেছি নোৱাৰে, আমনি লাগি যাব খাই খাই। বস্তুটো আমি খাবলৈ কেতিয়া মন যায়, যেতিয়া দেখিবলৈ ধুনীয়া হ'ব। সিজোৱা বস্তুটো সদায় বগা হৈ থাকে, এইটো দেখিবলৈ ধুনীয়া হ'বই নোৱাৰে, গতিকে দুই তিনিদিন খোৱাৰ পিছত এইটো অনিচ্ছা আহি যাব খাবলৈ। গতিকে আমি টেষ্টি দেখিবলৈ ধুনীয়া হ'ব লাগিবতো, গতিকে তাত আমি মছলা দিব পাৰোঁ, আদা নহৰু পিঁয়াজটো পেচিটো দিয়েই জেনেৰেলি, চব বেছিভাগ ভাজি তৰকাৰী দিয়ে, তো বিলাহী চিলাহী দিব পৰা যায়, হালধি দিব পৰা যায়, কালাৰটো ভাল হয়। তেনেকৈ যদি আপোনালোকে ট্ৰাই কৰি চাই, আপোনালোকে তেল নোহোৱা চব্জি চব বনাব পাৰে। মোৰ এই চেনেলটোত আপোনালোকে ছাবস্ক্ৰাইব যদি কৰেতো আহি থকা ভিডিঅ'বোৰ দেখা পাবই, আৰু নহ'লেও আপুনি তলত যে মাই ফিটনেছ ৱৰ্কআউট বুলি ওলাই আছে সেইটো ক্লিক কৰি দিব, গোটেইসোপা ভিডিঅ' আহি যাব। তাত আপুনি অইল ফ্ৰী ভাজি কেনেকৈ বনাব লাগে সেইটো দিয়া আছে, অইল ফ্ৰী চিকেন কেনেকৈ বনাব লাগে সেইটো দিয়া আছে, বিভিন্ন ধৰণৰ ভিডিঅ' আছে, আপোনালোকে চাব পাৰে। বা আপোনালোকে এই ভিডিঅ'টো হোৱাৰ পিছত আপোনালোকে ইউটিউবতে চাৰ্চ কৰিব অইল ফ্ৰী অমুক, অইল ফ্ৰী তমুক, হাজাৰ হাজাৰ ভিডিঅ' ওলাই আহিব। গতিকে এইটো একো ডাঙৰ কথা নহয়, মুঠতে তেলটো কেনেকৈ এভইড কৰিব সেইটো চাব পাৰে আপোনালোকে। মোৰ ইয়াত মোৰ চেনেলতে অইল ফ্ৰী অমলেট কেনেকৈ বনাব আছে সেইটো পৰ্যন্ত আছে, গতিকে একো ডাঙৰ কথা নহয়। এতিয়া কথাটো হ'ল, আপুনি ভাবিছে চাগে পকৰি চকৰি খাব নোৱাৰিম নেকি, তো আপুনি এইটোও ভাবক যে ফেটটো কিমান দিনত ৰিডিউচ কৰিব পাৰে। একো ডাঙৰ কথা নহয়, পকৰিও বনাব পৰা যায় অইল ফ্ৰী। আপোনালোকে বেচনত যেনেকৈ বনাই পেলাই তেলত ডুবাই দিয়ে, আপুনি তেলত নিদি অলপ তাৱাখনতে সেকিব পৰা যায়, অলপ খালি চেপেটাকৈ বনাব লাগিব, তাতে যাতে দুইফালে সেকিব পৰা যায়। তেনেকৈও বনাই খাব পাৰি যদি আপুনি ইচ্ছা কৰে যে পকৰিটো খাবই লাগিব, যদি তেনেকৈ বনাই খাব পাৰে যিকেইদিন আপুনি এই ডায়েটটো ফ'ল' কৰি আছে। এই ডায়েটটো আপুনি সদায় ফ'ল' কৰিব নালাগে, এমাহত আপুনি গম পাই যাব, ৰিজাল্ট চেঞ্জ পাব, আপুনি ফেট ৰিডিউচ হ'ব ধৰিব, পিছত যেতিয়া একেবাৰে কমি যাব তেতিয়া আপুনি সেইটো কণ্ট্ৰল কৰি মাজে মাজে খাই থাকিব পাৰে। এতিয়া ডাঙৰ কথা এটা হ'ল, আপুনি বিয়া চিয়াত গ'লে কি খাব, আপুনি যিকেইদিন ফ'ল' কৰি আছে সেইকেইদিন বিয়াত যাবই লাগিব বুলি কিবা কথা আছে নেকি? আপুনি এতিয়ালৈকে প্ৰগ্ৰেম ষ্টাৰ্টেই কৰা নাই, আপুনি বিয়া চিয়াত গ'লে কেতিয়াবা যদি কাৰোবাৰ বিয়া হয়, আৰে যেতিয়া হ'ব তেতিয়া দেখা যাব, এতিয়া আপুনি কিয় সেইটো চিন্তা কৰি আছে? এতিয়া আপোনাৰ লক্ষ্যটো হ'বলৈ ফেট লছ কেনেকৈ কৰিব লাগে সেইটোত। তো আমাৰ আমি যেতিয়া মানুহক যেতিয়া কওঁ যে এইটো এইটো কৰিব, তাৰ যিকেইজন ডেডিকেটেড হয় তেখেতক ঠিক আছে ছাৰ ঠিক আছে এতিয়াৰ পৰা কৰিবলৈ, কিছুমানে বিয়া চিয়াত গ'লে কি হ'ব, কেই তাৰিখত আছে বিয়া, এইকেইদিনত আছে নেকি, নাই নহয়, সেইটো যেতিয়া হ'ব তেতিয়া দেখা যাব। গতিকে প্ৰথম কথাটো হ'ল, সেইকাৰণে মই প্ৰথমতে কৈছোঁ, আপুনি ফাৰ্ষ্ট যদি চাই ল'ব লাগিব যে আপুনি সঁচাকৈ কমাব বিচাৰে নেকি, মানে ফেট সঁচাকৈ কমাব বিচাৰে নেকি। যদি সঁচাকৈ কমাব বিচাৰে তেনেহ'লে আপুনি এইখিনি কৰিলে সোনকালে কমিব আৰু 100% কমিব। তেলটো হৈ গ'ল, তেলৰ চেপ্টাৰ এতিয়া আহি গ'ল ময়দা। আপুনি যিহেতু তেল নাখায় গতিকে আপুনিটো লুচিও খাব নোৱাৰে, চিংৰা খাব নোৱাৰে, কচুৰি খাব নোৱাৰে, যিহেতু তেল নাখায় সেইবোৰ বস্তু, লুচি, চিংৰা, কচুৰি এইবোৰ ময়দাৰে বনায়। সেইবুলি ম'ম' খাব নোৱাৰিব অইল ফ্ৰী ম'ম'টো, আপোনালোকে গম পায় ম'ম'টো নাভাজে, বা ফ্ৰাইড ম'ম' থাকে সেইটো বেলেগ কথা, অইল ফ্ৰী খালোঁ বুলি আমি ম'ম' খাই দিম সেইটোও নহয়, কাৰণ ম'ম'টো ময়দাৰে বনায় আৰু বেছিভাগ প্ৰায়ভাগ বিস্কুটেই ময়দাৰ হয়, গতিকে আমি বিস্কুটটো এভইড কৰিব লাগিব। এতিয়া বিস্কুট যদি এভইড কৰে চাহৰ লগত কি খাব, কিছুমান কোম্পানীৰ আটাৰ বিস্কুট থাকে, আপুনি সেইটো আনি খাব য'ত চেনি মিঠা নাথাকে, বা শুকান বুটটো কিনিব পোৱা যায় চানাৱালাবোৰৰ তাত থাকে নহয়, বাকলি থকা বুটটো যিটো বালিত ভাজে সেই বুটটো আনি খাব পাৰে চাহৰ লগত, সেইটো খাব পাৰে, মুঠতে ময়দাটো এৰিব লাগিব। এতিয়া তেল আৰু ময়দা হ'ল, এতিয়া হ'ল চেনি। এতিয়া বহুতে চেনিটো মই নাখাওঁৱেই, মিঠাই নাখাওঁ, কিন্তু চাহত আমি চেনি খাওঁতো, গতিকে চাহতো আমি চেনি খাব নালাগিব। এতিয়া কিছুমান এক্সপাৰ্টে আপোনাক ক'ব যে তই যদি চেনি নাখাওঁ তোৰ চুগাৰ লেভেল নীল হৈ যাব বডিৰ আৰু তই মূৰ ঘূৰাই পৰি যাবি, একদম মিছা কথা, ট্ৰাই কৰি চাওক আপুনি। মোৰ 5 বছৰ হৈ গ'ল চেনি খোৱা নাই, একো নহয়, একদম মিছা কথা, ফকটীয়া কথা হয়। সেই মানুহটোক আপুনি ক'ব ঠিক আছে যোনদিনা পৰিম তোক ফোন কৰিম তই আহি উঠাই দিবি, সিমানখিনি কৈ দিব আপুনি। কথাটো হ'ল, আমাক বডিক যিটো চুগাৰ লেভেল লাগে, যিখিনি চুগাৰ লাগে সেইখিনি আমি আমাৰ ভাজি তৰকাৰী ভাতৰ পৰা আমি পাওঁৱেই। আমিতো ভাত খামেই, কমকৈ খালেও আমি ভাত খাম, তাৰ পৰা ভাজি তৰকাৰীটো আমি খামেই, প্ৰত্যেকটো বস্তুত চুগাৰ থাকে, গতিকে যিখিনি আমাক লাগে সেইখিনি আমি 100% পাম। আপুনি সেইটোত অলপো মূৰ ঘূৰাব দৰকাৰ নাই, আমি যিটো চেনি খাওঁ সেইটো এক্সট্ৰা চেনি, সেইটো প্ৰয়োজন নহয়। ফল মূল খাম, ফল মূলত যিটো মিঠা পাম সেইটোৱে এফেক্ট নকৰে, সেইটো প্ৰয়োজনীয়। ফলৰ যিখিনি বস্তু আমি ফল মূল ৰেগুলাৰ খাম, জেনেৰেলি আমি ফল মূল খাই থাকোঁ, গতিকে আমাৰ চুগাৰ লেভেল নীল কেতিয়াও নহয়। গতিকে আপুনি কাৰো কথা শুনিব দৰকাৰ নাই, যিহেতু আপুনি নিজে কৰি আছে নিজৰ কাৰণে, আপুনি চেষ্টা কৰি চাওক আপোনাৰ এমাহৰ ভিতৰত আপোনাৰ ফেট ৰিডিউচ হৈ যাব। এই তিনিটা বস্তু আপুনি 100% এভইড কৰিব, তেল, চেনি আৰু ময়দা। ইয়াৰ লগতে আৰু এটা ইম্পৰ্টেণ্ট কাম কৰিব বিচাৰে লাগিব,
নহলে আপুনি এইখিনি বস্তু মেইনটেইন করিলেও আপনার ফ্যাট রিডিউস নহয়। সেইটো হৈছে আপুনি ওচৰ পাজৰ বা আপোনাৰ ফ্ৰেণ্ড চাৰ্কল বা আপোনাৰ ফেমিলিৰ মানুহ আপুনি ঘৰৰ মানুহ কেইজনৰ বাহিৰা বাকী কাকো এইবোৰ কথা ক'ব নোৱাৰিব যে আপুনি আজিৰ পৰা খানাটো চেঞ্জ কৰি আছে। কাৰণ আমাৰ এটা ট্ৰেডিশ্যন আছে যে আমি বেলেগক ডিমটিভেট কৰি ভাল পাওঁ। আপুনি যেতিয়া ক'ব যে মই আজিৰ পৰা ডায়েট ফ'ল' কৰি আছোঁ তেতিয়া মানুহে আপোনাৰ ভাবি এইডালে ডায়েটিং কৰিব লৈছে বুলি আপোনাক কোৱা মানুহ বহুত থাকিব। আপুনি আজিৰ পৰা ষ্টাৰ্ট কৰিব, অহাকালিহে আপোনাক কোনোবাই ক'ব কি হ'ল আৰু ডায়েট ফ'ল' কৰি আছ, খিনোৱাই নাই, তেনেকৈ কোৱা মানুহ বহুত আছে। গতিকে আপুনি নিজৰ পেটটো কমাবৰ কাৰণে চেষ্টা কৰি আছেতো, তেখেতসকলক কোৱাৰ কি প্ৰয়োজন আছে? একো নাই, নিজৰ কাৰণে কৰিছে নিজে কৰক, কথাটো হ'ল সিমানে। গতিকে মেইন কথা এইটোৱে যে আপুনি সঁচাকৈ ডায়েট ফ'ল' কৰিব বিচাৰে, মানে পেট ৰিডিউচ কৰিব বিচাৰে নে নাই। যদি বিচাৰে তেন্তে আপুনি এই ডায়েটটো ফ'ল' কৰি চাব লাগিব। আপোনালোকে নিশ্চয় ইমান দিনে চেষ্টা কৰিছে পেট কমাবলৈ, বহুতে কয় পেটটো কেতিয়াও নকমে বুলি কয়, একদম মিছা কথা, পেট কমে, মই কমাই পাইছোঁ, বহুতে কমাই পাইছে, আপোনালোকে দেখিছে। গতিকে ফেট ৰিডিউচ 100% হয়, আপোনালোকে খালি এক্সাৰচাইজ কৰি কেতিয়াও নকমে, খানাটো মেইনটেইন কৰিবই লাগিব।